ফার্স্ট টাইম ব্রেকফাস্ট যে মাংসকে খাই আহি পাইছো কহুয়া রিজর্ট কহুয়া রিজোর্ট সুন্দর একটা পরিবেশ আপনাদের দেখাম ভিডিওটি শেষ করব চাব মজা মজা ভিডিও চাই পাব মানক রাষ্ট্রীয় উদ্যানের ওরতে আসো আর সুন্দর একটা ভিউ চাবলে পাব গতি ভিডিওটি স্কিপ নকৰি শেষে চাই থাকব এইখন এইখান কহুয়া রিজর্ট আর এই পরিবেশে যা চৌব্বিশ ডিসেম্বর দুহাজার তেইশ বহু ব্যস্ততাৰ বাবে এই বিশেষ ভিডিঅ'টো বহুদিনৰ পিছত দিব লগা হ'ল তাৰ বাবে মই দুখিত কহুৱা ৰিজৰ্টখনৰ সম্পূৰ্ণ পৰিৱেশটো শেষত দেখুৱাম আপোনালোকক এয়া হৈছে কহুৱা ৰিজৰ্ট শেষত ভালকৈ চাবলৈ পাব আৰু এয়া হৈছে চৌবিছ ডিচেম্বৰ দুহেজাৰ তেইছৰ পৰিৱেশ আৰু মই আছোঁ বৰ্তমান মানাছ নেশ্যনেল পাৰ্কৰ ওচৰৰ পিকনিক স্পটত আৰু দেখি আছে চৌব্বিছ ডিচেম্বৰ দুহেজাৰ তেইছৰ সেই পৰিৱেশটোত বিভিন্ন প্ৰান্তৰ পৰা লোকসকলে আহিছে বিশেষকৈ বনভোজ খাবৰ বাবে আৰু সুন্দৰ এক পৰিৱেশ এই বিশেষ পিকনিক স্পটত আৰু বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু যিহেতুকে প্ৰতিটো বছৰে আচলতে এই বিশেষ ঠাইলৈ বিভিন্ন লোকৰ আগমন ঘটে পৰিয়ালৰ আপোনবিলাকৰ লগত খাবৰ বাবে আহে বনভোজ খাবৰ বাবে আহে বা ফুৰিবৰ বাবে আহে আৰু এই বিশেষ মানা নৈৰ পাৰত কিবা শ্বুটিঙো চলি আছে সেয়া যিকি নহওক সুন্দৰ এক পৰিৱেশ আৰু ইয়াৰ শ্বুটিঙৰ কিছু পৰিৱেশ মই দেখুৱাইছোঁ হয়তো কভাৰ ভিডিঅ'ৰ হ'ব পাৰে বা ইনষ্টাগ্ৰাম ৰিলচৰ হ'ব পাৰে সেয়া মই নেজানো মুঠতে শ্বুটিং চলি আছে আৰু দেখুৱাম গোটেই পৰিৱেশটো আপোনালোকক আৰু মানাস ৰাষ্ট্ৰীয় উদ্যানৰ ওচৰৰ মানা নৈৰ যি বনভোজস্থলী আছে মানানৈৰ পাৰৰ যি বনভোজস্থলী আছে তাতে আছোঁ আৰু ইয়াতে বহুতো লোক আহিছে আৰু আজি বিশেষকৈ দেওবাৰ গতিকে বহুতো লোক আহিছে আৰু এই পৰিৱেশটো দেখুৱাম আপোনালোকক আৰু লাহে লাহে আৰু বেছি লোকৰ আগমন ঘটিব ইয়াতে বনভোজ খাবৰ কাৰণে কাৰণ কিয় এটা পৌৰণিকবিধা নতুন আন্দৰাজে পৰম্পৰা চলি আহিছে গতিকে চাৰিওফালে উখল মাখাল এটা পৰিৱেশ আৰু সকলোৱে এনেকৈ আহিছে দেখুৱাম এই গোটেই পৰিৱেশটো মানা নৈৰ পাৰৰ বনভোজস্থলী কিছু পৰিৱেশ আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আৰু পৰিয়ালৰ সৈতে একেলগে আহিছে যেতিয়া চেলফি উঠি আছে ফটো উঠি আছে আৰু এই বিশেষ মানা নৈৰ নান্দনিক দৃশ্য উপভোগ কৰি আছে বিভিন্ন প্ৰান্তৰ পৰা আহিছে বিভিন্ন লোক পৰিয়ালৰ আপোনজনৰ সৈতে ঘৰৰ আত্মীয়ৰ সৈতে আৰু ইপনিও আহিছে কিছুমান বানানৈৰ পাৰতে আৰু ফাইনেলি আহিছোঁ যেতিয়া ইয়াতে এইটো কেবটো কিনিলোঁ আৰু এইযোৰ ছানগ্লাছো কিনিলোঁ আছিলে তথাপি কিনিলোঁ আৰু কিবা এটা ভাল লাগিছে আৰু ইয়াতে কিবা চিন ল'লোঁ আৰু এইটো এই এনেকুৱা ৰাউণ্ড কেব মোৰ ভাল লাগে ৰাউণ্ড কেব আগৰ এটা আছিলে আৰু এইটো নতুনকৈ ল'লো ৰেড নিচিনা ত' যি কি হওক ইয়াতে ভাল লাগিছে আৰু ইয়াতে আহিলেই তেনেকুৱা দোকানখন পাব ইয়াতে এনেকুৱা ধৰণৰ আইটেমবিলাক পাব আৰু ত' যি কি নহওক এতিয়া অকণ ভিতৰলৈ যাম মেইন পিকনিক যিটো প্লেচ আছে তালৈকে যাম এতিয়া পিকনিক স্পটলৈ যাম আৰু চাই থাকোঁ সুন্দৰ পৰিৱেশ আৰু ইয়াত আহিলে আপোনালোকে এশ টকা দি এনেকৈ নাৱত উঠিব পাৰিব আৰু এনেদৰে মানে ইয়াৰ পৰা সোঁ তালৈকে এনেকৈ লৈ যায় ত' এশ টকা দিব লাগিব আৰু লাইফ জেকেট সকলোৱে পিন্ধি আছে সেইটো এটা ভাল যোৱা বছৰ পঞ্চাছ টকা আছিলে যোৱা বছৰ উঠিছিলোঁ কিন্তু এইবাৰ এশ টকা অৰ্থাৎ ডাবোল কৰি দিয়া হৈছে সেইকাৰণে এইবছৰ আজি নুঠোঁ পিছত কেতিয়াবা আহিলে উঠিব লাগিব ত' যিকি নহওক কিন্তু এশ টকা কৰি দিছে এইটো সত্তৰ টকামান কৰিলেও ভাল আছিলে যিকি নহওক বাৰু তো এয়াই আৰু সুন্দৰ এটা পৰিৱেশ দেখিবলৈ পাইছে এয়া হৈছে আৰু এয়া হৈছে এইপিনে বগলী কেইটামান চাওক জুমত আহে নে নাই ৱা কি সুন্দৰ এটা পৰিৱেশ এয়া চাওক এয়া চাওক বগা কৈ বগলী আকাশত উৰিছে সুন্দৰ এটা পৰিৱেশ কি ধুনীয়া এটা ভিউ ভগৱান আৰু এয়া মই কিছু জুম কৰি কেপচাৰ কৰি আছোঁ কোৱালিটি অকণমান কমি যাব পাৰে সুন্দৰ এটা পৰিৱেশ ড্ৰোনখন লৈ আহিছোঁ যদি ড্ৰোনখন উৰা পাৰ্মিশ্যন নাপালোঁ মই ইয়াতে আগতীয়াকৈ পাৰ্মিশ্যন ল'ব লাগে যিহেতুকে ইয়াতে ৰাষ্ট্ৰীয় উদ্যান হয় আৰু ৰাষ্ট্ৰীয় উদ্যানৰ ওচৰত ড্ৰ'ন উৰা তেনেকৈ নিষেধাজ্ঞা আছে যদি নহওক মই অকণমান এনেকৈ চেষ্টা কৰিছোঁ কেপচাৰ কৰিবৰ কাৰণে সুন্দৰ এটা ভিউ আৰু এনেদৰে আহি আছে এই বিশেষ বনভোজস্থলীত বনভোজ খবৰৰ বাবে বা পৰিয়ালৰ সৈতে এনেকৈ কিছু সময় অতিবাহিত কৰিবৰ কাৰণে বহুতে ফটো উঠি আছে ৰিলচ বনাই আছে এয়া চাওক ফটো উঠি আছে ইহঁতে এনেকৈ ফটো উঠি আছে ঘৰৰ আত্মীয়সকলৰ লগত কাৰণ কিয় এতিয়া লাহে লাহে আৰু পৌৰণিক বিদ্যাই নতুনক আদৰাৰ এটা পৰিৱেশ সৃষ্টি হৈছে গতিকে এয়া চাওক কিছুমানে গৈ আছে কিছুমানে আহি আছে আৰু লাহে লাহে গোটেই জানুৱাৰী মাহটোৱে আচলতে ইয়াতে একদম লোকেল হৈ পৰিব আৰু সিপিনে আছে কিছু আগত আছে মানস ৰাষ্ট্ৰীয় উদ্যান তাতেও বহুতে গৈছে বিভিন্ন ঠাইৰ পৰা পৰ্যটকসকল আহিছে আৰু সুন্দৰ এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই বিশেষ বনভোজস্থলীত অকণমান আগলৈকে যাম আৰু সেই আগতো বহুত এনেকুৱা মানে বাছতো আহিছে বহুত লোক এনেদৰে পৰিয়ালৰসকলৰ সৈতে পৰিয়ালৰ লগত বনভোজ খাবৰ কাৰণে সেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম আৰু এতিয়া লাহে লাহে নৈৰ মাজেৰে গৈ আছোঁ অকণমান আগলৈকে গৈ আছোঁ একদম সুন্দৰ এটা ভিউ পইণ্ট ইয়াতে আকৌ যেতিয়া কেইমাহমান পিছত যেতিয়া বাৰিষা আহিব তেতিয়া মানে এনেকুৱা পানী হৈ যাব যে একদম কালৰোপ মহাকাল ধৰিব আৰু ইয়াৰ মানুহবিলাকৰ আতংকৰ সৃষ্টি হ'ব মানে কিন্তু এতিয়া চাওক বালি চাপৰি শিল এনেকুৱা হৈ গৈছে আৰু এতিয়া এতিয়া সুন্দৰ এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে ইয়াতে সুন্দৰকৈ আপুনি ক্ৰিকেটো খেলিব পাৰে এনেকুৱা ধৰণৰ কথা আৰু আৰু এতিয়া দুচকীয়া চাৰিচকীয়া সৰু গাড়ী ডাঙৰ গাড়ী ভৰ্তি হৈ গৈছে মানুহে মানুহ ভৰ্তি হৈ গৈছে আৰু সেইপিনে বহুত মানুহ আহিছে ত' গৈ আছোঁ আৰু ইপিনে ৰেডি কহুৰা ৰিজৰ্টত যিহেতুকে আমাৰ আজি পিকনিক আছে কহুৱা ৰিজৰ্টত অলৰেডি খানা ৰেডি হৈ আছে লাহে লাহে আৰু কিছু সময় পিছত আমি তালৈকে যাম লাঞ্চ কৰিম আৰু ওচৰতে চাহ বাগিচাও আছে মুঠতে সুন্দৰ এটা পৰিৱেশ চাৰিওফালে গতিকে ইয়াতে আহিব পাৰে এই বিশেষ মানাছ নেশ্যনেল পাৰ্কৰ ওচৰৰ এই বিশেষ পিকনিক স্পটত বা মানাচ নেশ্যনেল পাৰ্কতো আহিব পাৰে আৰু এতিয়া সময় আগলৈকে গৈছোঁ বিভিন্ন ঠাইৰ পৰা বিভিন্ন লোক আহিছে বঢ়িয়া কিন্তু ৰ'দটো অকণমান টেংটেঙীয়া ৰ'দ দিছে টেংটেঙীয়া ৰ'দৰ কাৰণে কিছু প্ৰব্লেম হৈছে আৰু সেইকাৰণে এই বিশেষ কেবটো কিনিব লগা হ'ল ইমান টেংটেঙীয়া ৰ'দ মই গতিকে সেইকাৰণে কেবটো কিনিলোঁ আৰু এতিয়া আকৌ আগলৈকে গৈ আছোঁ আৰু একদম শিল বালিৰ ওপৰেৰে এনেকৈ গাড়ী লৈ গৈ আছে আৰু পিকনিক মেইন যিটো আছিলে পিকনিক স্পট সেইটো আগত আছে খুব আগত আছে গতিকে তালৈকে লৈকে যাব আৰু আমাৰ পিছপিনে আছে মানে যিহেতুকে আমি ৰিজৰ্টত লৈ আমি পিকনিক কৰি আছোঁ আজি বিশেষ বনভোজ খাই আছোঁ গতিকে কিন্তু এই ৰিজৰ্টখন কহুৱা ৰিজৰ্টখন একদম ওচৰতে আছে গতিকে আপোনালোকে তাতেও আহিব পাৰে আগতীয়াকৈ বুক কৰিব আৰু জীপ চাফাৰী কৰাৰ কথা আছিলে কিবা এটা বিশেষ খেলি মেলিৰ বাবে আচলতে জীপ চাফাৰীটো কেঞ্চেল হৈ গ'ল তো পিছত নতুন বছৰত জীপ চাফাৰী কৰিব লাগিব মানাচত আৰু পেটলা মানুহবিলাকৰ কাৰণে বিৰাট দিগদাৰ এই পেটটো ইয়াৰ থপথপকৈ লৰি আছে সেইকাৰণে পেটলা মানুহ হ'ব নালগৈ আৰু মাজতে ইয়াৰ কথা মই টেনশ্যনো দিছোঁ বেগ এখন দিছোঁ বিছ কিলো অৰ্জন এখন বেগ বেগ এম দিছোঁ তাত আৰু ফাইনেলি এতিয়া পালোঁ ইয়াৰ পৰা আমি পাৰ হ'ব লাগিব এনেকৈ পানী গছকৈ পাৰ হ'ব পাৰে কিন্তু এনেকুৱা পাৰি সেই আগেৰে পাৰি আগে আগেৰে পানী নাই নেকি ন ত মই লাহে লাহে গৈ থাকোঁ আৰু বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলে অহা পৰিলক্ষিত হৈছে এই বিশেষ বনভোজ খলিত আৰু এই বিশেষ মানা নৈৰ পাৰত নহয় মানা নৈৰ বুকুত আচলতে ইয়াতে দুচকীয়া চাৰিচুকীয়া বাহন এতিয়া চলাচল কৰি আছে কিন্তু যদি ভৰ বাৰিষা হয় তেতিয়া কিন্তু কাল ৰূপ ধাৰণ কৰে এই বিশেষ মানা নৈয়ে কিন্তু এতিয়া যিহেতুকে বাৰিষা নহয় এতিয়া মানা নৈৰ বুকুত ইয়াতে আচলতে খানাৰ আয়োজন কৰিছে বনভোজৰ আয়োজন কৰিছে আৰু দুচকীয়াৰ পৰা চাৰিচকীয়া সকলো বাহন মানালৈৰ বুকুত চলাচল কৰিছে আৰু ইয়াত বিভিন্ন বিপণীও আহিছে আৰু বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীও অহা পৰিলক্ষিত হৈছে আৰু এই বিশেষ পৰিৱেশটো আচলতে দুহেজাৰ তেইছৰ শেষৰ সময়ছোৱাৰ আৰু ব্যস্ততাৰ বাবে ইয়াত ভিডিঅ' আপলোড কৰিব পৰা হোৱা নাছিল আৰু ইয়াতে ঘৰত উঠি আপুনি সুন্দৰকৈ ঘূৰিব পাৰিব তাৰ কাৰণে এশ টকাকৈ লয় আৰু এয়া হৈছে মানানৈৰ নান্দনিক এক দৃশ্য আৰু ইয়াতে বহুতো লোকে গা ধুই আছে আৰু মুঠতে ভাল লগা এটা পৰিৱেশ ঘৰৰ আপোনজনৰ লগত একেলগে খাইছে সুন্দৰকৈ খানাৰ আয়োজন কৰিছে আৰু বাছ লৈও বন্ধস্থলীত আছে বিভিন্ন আৰু চাৰিওফালে এটা পিকনিকৰ বতৰ আৰু ইয়াতে সকলোৱে মাছে মঙহে বহুত কিবা কিবি খাই আছে আৰু আমাৰো ৰেডি হৈ আছে সেইপিনে গতিকে ইয়াতে বেছি বেছি টাইম থাকিব নোৱাৰোঁ এতিয়া সেইপিনে যাওঁ নামটো বেছি ভাল লাগিছে মোৰ কহুৱা ৰিজৰ্ট কহুৱা ত' মজা ত' এতিয়া আমি তালৈকে যাম আৰু সেইখিনি গৈ পাওঁতে আধা ঘণ্টামান লাগিব এতিয়া টু থাৰ্টি হ'ল গতিকে তিনি বজাত ভাত হ'ব লাগে ত' তাতে যাওঁ আৰু এদিন আৰু ইয়াত আহিব লাগিব তেতিয়া ভালকৈ আৰু ইয়াত সুন্দৰকৈ ইয়াৰ পৰিৱেশটো মজা ল'ব লাগিব আজি অকণ দৌৰা দৌৰি হৈছে আহি পাওঁতে দেৰি হৈছে ইমান যে ঠাণ্ডা তাকে দেওবাৰ উঠোতে দেৰি হৈছে উঠোতেই এঘাৰটা বাজি গৈছে ত' যি কি নহওক অকণমান আগলৈকে এতিয়া যাম আৰু খাম কিবা কিবি এইটো নহয় এইটো আৰু প্ৰায় তিনিমান বজাত আমি দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিলোঁ কহুৱা ৰিজৰ্টত আমাৰ অকণমান আহি পাওঁতে দেৰিয়ে হ'ল আৰু এয়া হৈছে কহুৱা ৰিজৰ্টৰ কিছু পৰিৱেশ আপোনালোকক কৈছিলে নহয় শেষত কহুৱা ৰিজৰ্টৰ পৰিৱেশটো দিশম সুন্দৰ পৰিৱেশ কহুৱা ৰিজৰ্টৰ আৰু মানা নৈৰ পাৰতে আছে এই বিশেষ ৰিজৰ্টখন কিন্তু আপোনালোকে যদি এই বিশেষ ৰিজৰ্টখনৰ বাৰ্থডে' পাৰ্টি চেলিব্ৰেশ্যন বা বিভিন্ন আপুনি যদি বনভোজ খাবৰ বাবে আহে তেতিয়াহ'লে আগতীয়াকৈ বুক কৰিব ইয়াত থাকিবৰ সুন্দৰ ব্যৱস্থা আছে টেণ্টৰ ব্যৱস্থা আছে আৰু সুন্দৰকৈ আপুনি পৰিয়ালবৰ্গৰ সৈতে থাকিব পাৰিব কোনো অসুবিধা নাই আৰু সুন্দৰ এক পৰিৱেশ আৰু ইয়াতে বিশেষকৈ সৰু ল'ৰা ছোৱালীক খেলিবৰ কাৰণে সুন্দৰ ব্যৱস্থাও আছে কহুৱা ৰিজৰ্ট আৰু এই বিশেষ ৰিজৰ্টখনতে আমাৰ সকলোৱে মিলি একেলগে খালোঁ আৰু কিছু আনন্দ ফূৰ্তি কৰিলোঁ আৰু আপোনালোককো নতুন বছৰ শুভেচ্ছা জনাইছোঁ অকণমান দেৰিকৈ হ'লেও ধন্যবাদ জয় আই অসম